আছে সো মুখে নকা করে আহিলে আদুলিয়াজন থকা হোক বাহিৰৰ মানুহ অকলে আহিব আহিব নেকি ববিটাস কুকিং টোর এন্ড ব্লগস লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো আজি অন্য এটা ব্লগ লৈ আকৌ আপোনালোকৰ ওচৰত উপস্থিত হৈছো আশা কৰো আপোনালোক সকলোৱে চাই নিশ্চয় ভাল পাব নমস্কার ওয়েলকাম ব্যাক টু মাই চ্যানেল আমি আজি এফালে গৈতে অকমান গৈ আছো মই লৰালৈকে ওলাই আহিছো এও লগত আহিছে আসলে আমি আমাৰ প্ৰজেক্ট সাইজত যাম এটা মোৰ ভিডিও দেখিছে সকলে মাই বাটন আপোনাক লিংকটো দি দিম আপোনালোকে চাব কামখিনি কিমান আগবাঢ়িছে মই দেখা নাই এও অকণ কিবা কামৰ কাৰণে আহিছে মই মও যাওঁ আজি মও অলপ চাই লওঁ কি হৈছে কি নাই কাৰণ ঘৰলৈ আহি থাকো ৰাতি অহা হয় আৰু দিনত আমি মানে অহা নহয় ৰাতি আহিলে তাকো ভিডিঅ' কৰা নহয় বা আপোনালোকক দেখুৱাব নোৱাৰো আৰু বহুতে সুধি আছিলে কি হৈছে কি নাই তাৰ একো আপডেট দিয়া নাই জাষ্ট মই অকল আপোনালোকক ইনগ্ৰেশ্যনটোহে দেখাইছিলোঁ আপোনালোকে নাইছে যদি সেইটো ব্লগ চাব আৰু তেতিয়া গম পাব তাৰপিছত সঁচা কথা ক'বলৈ গ'লে কোনো ধৰণৰ আপডেট দিয়া নাই একো ভিডিঅ' বনোৱা হোৱা নাই আৰু কি কি হৈছে তাত কি কি নাই আমি মই নিজেও গম নাপাওঁ অৱশ্যে এওঁ যি কৈ থাকে মই তেনেকেই সুধি থাকোঁ আৰু ইমান ইমানেই গম পোৱা হয় আজি ভাবিলোঁ অকণমান ওলাইও আহিছোঁ বহুত বেছি গৰমো পৰিছে ওলাই আহিবলৈও মন যোৱা নাছিল তথাপিতো আহিছোঁ আহি অকণমান ভাবিলোঁ আপোনালোককো দেখুৱাওঁ ময়ো চাওঁ কি হৈছে কি নাই আপোনালোকে আপডেট পাব তাৰ আগতে মই অকণমান দোকান এখনত কাম আছে তাতে সোমাওঁ আপোনালোককো দোকানখন দেখুৱাম আৰু আমাৰ দুলীয়াজন থকাৰ ফলত বহুতে হয়তো নাজানিবও পাৰে বল কেইমাহমান খোলা মই আজি আহিম কালি এনেকৈ অহা হোৱা নাই আজি ভাবিছোঁ অকণমান সোমাই লওঁ তাতে কিবা এটা ল'বলৈও আছে লৈ লওঁ এইটো ৰাস্তাতে পৰিছে কম ব'লক তেনেহ'লে প্ৰথমতে দোকানখনত সোমাই অলপ কিবা অলপ লৈ লওঁ তাৰপাছত আপোনালোকক আকৌ প্ৰজেক্ট চাইজত লগ পাম আৰু আপোনালোকে ভিডিঅ'টো নিশ্চয় মন কৰিছে দোকানখনৰ নাম 929 আৰু এইখন আমাৰ ধুলীয়াজনৰ বিয়স্য গেটত আছে আৰু দোকানত সোমাই মই লৰালৰিকৈ মই ল'বলগীয়া বস্তুকেইটা লৈ উভতিব লৈছিলো কিন্তু যোৱাৰ আগতে ভাবিলো আপোনালোকক অলপ দোকানখন সৰু সুৰাকে দেখুৱাই লওঁ আজি আপোনালোকৰ দোকানখন অলপ থুলমুলকৈ দেখুৱালো ভালদৰে আপোনালোকক দেখুৱাব নোৱাৰিলো যিহেতু তেওঁলোকৰ ওপৰ ফ্ল'ৰটো এতিয়া অপেনিং হ'বলৈ বাকী আছিল তেওঁলোকে এতিয়াও আৰম্ভ কৰা নাছিল আৰু তেওঁলোকৰ ওপৰ ফ্ল'ৰটো অপেনিং হোৱাৰ পাছত গোটেই দোকানখন আকৌ এবাৰ আপোনালোকক ভালদৰে দেখুৱাম যিহেতু আমাৰ প্ৰজেক্ট ছাইটলৈ যাবলৈ অলপ পলম হৈছিল সেইবাবে মই দোকানত বেছি পলম নকৰি লৰালৰিকৈ সকলোৰে পৰা বিদায় লৈ উভতি আহিছিলোঁ দেখিছিলে এতিয়া মই এখন দোকানত সোমাইছিলোঁ 929 মানে নটাৰ পৰা ৰাতি নটালৈকে খোলা থাকে সেইটো কনচেপ্ট হয় তেওঁলোকৰ সেইটো হিচাপে তেওঁলোকে নামটো থৈছে হ'ল আজি কেইবামান খোলা 6-7 মাহমান সদায় আজি আহিম কালি আহিম বা এইফালে আহোঁতে সোমাম বুলি ভাবোঁ সোমোৱা নহয় আজি ভাবিলোঁ নাই আজি সোমোৱাই যাওঁ অলপ সময় অকণমান তুমি ৰখা মই পটাপট সোমাই চাই আহোঁ কিবা কিবি ল'বলৈও আছিলে মই অলপ ল'লোঁ আৰু অলপ আপোনালোকক ওপৰ কৰি দেখালোঁ কোনোবাদিনা ভালকৈ আহিলে আকৌ দেখাম আজি যিহেতু দেৰি হৈছে আমি এতিয়া প্ৰজেক্ট ছাইডলৈ যাব লাগে এতিয়া আমি পটাপট তাতলৈ যাওঁ আৰু তাকো মই আপোনালোকক অকণমান দেখুৱাওঁ কি হৈছে কি নাই ব'লক মোৰ লগত আমাৰ প্ৰজেক্ট ছাইডলৈ যাওঁ কি হৈছে কি নাই আপোনালোকৰ লগতে চাব মই প্ৰজেক্ট ছাইট আহি পালোহি মই আপোনালোকক দেখুৱাম এতিয়া অলপ মই নিজেও কিবা কিবি অকণমান চাই লওঁ অকণমান কামো আছে অলপ সোমাম এইটো আমাৰ ঘৰ এইটো মেইন ঘৰ দেউতাই বনাই থৈ যোৱা ভেটি আৰু তাতো মই অকণ মাক মাথাৰ লগাই যাম তাতো সোমাম মই ঘৰত ইতিমধ্যে আধা ভাত পানী বনাই পিনে ওলাই আহিছোঁ ভাবিছোঁ আজি আপোনালোকক এটা ৰেচিপিও মই শ্বেয়াৰ কৰোঁ এইটো ব্লগত থৈ দিম এইটো প্ৰজেক্ট ছাইট মই তাতে অকণমান সময় টাইম মই লাগিব মই তাতে চাম তাৰ ঘৰত ভাত পানী অলপ বনাই থৈ আহিছোঁ যিবিলাকে মই বহুত ভিতৰত কৈছে বহুত টাইমত খা খোৱা বোৱা কৰে আৰু দুপৰীয়া সাজটো বিশেষকৈ একদম টাইমত লাগে সেইকাৰণে মই অলপ বনাই থৈ আহিছোঁ আজি মই আপোনালোকৰ লগত সেই নতুন এটা ৰেচিপি শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ কলডিল মই পাতত দি বনাইছিলোঁ আপোনালোকে নিশ্চয় হয়তো বহুতে বইল কৰি পিটিকা কৰি খাইছে কিন্তু মই অলপ পাতত দি বনাইছিলোঁ কাৰণ এওঁ সদায় কৈ থাকে বইল কৰিলে অলপ ভেজ ভিজা টাইপ হৈ যায় অলপ বেলেগ ধৰণে বনাব পিটিকা কৰি খাম তাৰপিছত মই ভাবিলোঁ আজি পাতত দি বনাই খোৱা যাওক কলডিলখিনি পাতত দি ৰেডি কৰি থৈ আহিছোঁ গৈ পিনেহে মই এতিয়া পিটিকাখিনি কৰিম আৰু ইমান দিয়ে আপোনালোকে চাওকচোন মই কেনেকৈ পাতত দিছিলোঁ আৰু কেনেকৈ ৰেডি কৰিছিলোঁ কি কি কৰিলোঁ সেইখিনি আপোনালোকে চাই লওক আৰু তাৰপিছত আপোনালোকক কেনেকৈ পিটিকা কৰিলোঁ কি পিটিকা লওক কি কি দিছিলোঁ আপুনি সকলোখিনি দেখাম কোনে মাছ ধৰিলে কি মাছ হল মাছ ঠিক আছে তই নধৰিলি ঠিক আছে ৰ আমি চাওঁগৈ পাতত দিয়া কলডিলখিনি বনাবৰ বাবে মই কলডিলখিনি অলপ ডাঙৰ ডাঙৰকৈ কাটি ভালদৰে ধুই মেলি বইল কৰি লৈছিলোঁ আমি বইল নকৰাকৈও পাতত দিব পাৰিম কিন্তু কলডিলত থকা আঠাখিনি যাবৰ বাবে আমি অলপ সময় কলডিলখিনি বইল কৰি ল'ব লাগিব কিন্তু কলডিলখিনি বেছি সময় বইল কৰি নল'ব কমেও 10 মিনিটমান সময়ৰ বাবেহে বইল কৰি এটা খৰাহী পানীখিনি টুকি ঠাণ্ডা হ'বৰ বাবে থৈ দিব
কলডিল খিনি ঠান্ডা হোৱাৰ পাছত আমি এতিয়া কলপাত কেইখিলা ৰেডি কৰি লম আৰু আপোনালোকে নিশ্চয় ভিডিঅটোত মন কৰিছে মই কোমলীয়া কলপাত লৈছো সেইবাবে মই কলপাত খিনি হেকি লোৱা নাই যদি আপোনালোকে অলপ বুঢ়া কলপাত লয় তেতিয়া হলে অলপ কলপাত কেইখনক মিঠাতেল সানি লব আৰু তাৰ পাছত অলপ জুই হেকি কোমল কৰি লব কলপাত দুই খিলা মই ভিডিঅটোত দেখুৱাৰ দৰে এনেদৰে জাপি লওঁ ইয়াৰ পাছত আমি ওপৰত থকা কলপাতখনত অলপ মিঠাতেল ঢালি লম আৰু তাৰ পাছত কলপাতখনৰ চাৰিওফালে মিঠাতেলখিনি ভালদৰে সানি লম আৰু এতিয়া বইল কৰি ঠাণ্ডা হবলৈ থৈ দিয়া কলডিলখিনি আমি কলপাতৰ ওপৰত দিব লাগিব কলডিলখিনি দিয়াৰ পাছত আমি এতিয়া তাত 7-8 ফুটামান নহৰু দিম এতিয়া নিজৰ সোৱাদ অনুসৰি নিমখ দিয়ক সকলোবোৰ দি হোৱাৰ পাছত আমি এতিয়া কলপাতেৰে কলডিলখিনি মেৰিয়াই লম আৰু মই ভিডিঅটোত দেখুওৱাৰ দৰে কলডিলখিনি কলপাতেৰে ভালদৰে মেৰিয়াই লওঁ কলডিলখিনি কলপাতেৰে ভালদৰে মেৰিয়াই হোৱাৰ পাছত আমি এতিয়া টোপোলাটো ভালদৰে সূতাৰে নাইবা কলডিলৰ ঠাৰিৰে বনোৱা সূতাৰে ভালদৰে বানি ল'ব লাগিব আৰু আপোনালোকে ভিডিঅটোত দেখিছে মই কলডিলৰ ঠাৰিৰ পৰাই সূতাৰ দৰে বনাই লৈছিলোঁ আৰু আপোনালোকে নিশ্চয় ভিডিঅটোত দেখিছে মই কলডিলৰ এই টোপোলাটো এনেদৰে বান্ধি ৰেডি কৰি লৈছোঁ এতিয়া এখন টাৱাত আমি টোপোলাটো এনেদৰে দি দিব লাগিব তাৰ পাছত টোপোলাটো ঢাক খোৱাকৈ আমি এটা বাউলেৰে বা ডাঙৰ বাচন এটাৰে এনেদৰে ঢাকি দিব লাগিব এতিয়া মজলীয়া জুই আমি কমেও 20 মিনিটমান সময়ৰ বাবে এনেদৰে ভাপত দিম এতিয়া কমেও 20 মিনিটমান সময়ৰ বাবে আমি মজলীয়া জুই টোপোলাটো ষ্টিমত দিব লাগিব আৰু 10 মিনিটমান সময়ৰ পাছত আমি টোপোলাটো ইলুটি কৰি দিব লাগিব যাতে সিটো ছাইডৰ পৰা কলডিলখিনি ভালদৰে সিজি যায় আৰু 20 মিনিটমান সময়ৰ পাছত মই টাৱাখন গেছৰ পৰা নমাই থৈ দিছিলোঁ যাতে ভালদৰে ঠাণ্ডা হৈ যায় আৰু ঠাণ্ডা হোৱাৰ পাছত আমি কলডিলৰ পিটিকাখিনি বনাব পাৰিম কিন্তু এইখিনিতে আপোনালোকক জনাই থওঁ মই অলপ লৰালৰি থকাৰ বাবে আপোনালোকক ইলুটি কৰি দেখুৱাব নোৱাৰিলোঁ কিন্তু আপোনালোকে 10 মিনিটমান সময়ৰ পাছত এবাৰ ইলুটি কৰি দিবলৈ নাপাহৰিব আৰু এইখনেই হৈছে আমাৰ দুলিয়াজানৰ দুলিয়াজান জুনিয়ৰ কলেজ এই আমাৰ মাছমৰীয়া দেখিছে নহয় এই মাছমৰীয়া এইফালে মানুহে মাছমৰীয়া আছে দেখি ক'ব নোৱাৰা হৈ গৈছে আপোনালোকক মই দেখাইছিলোঁ এইখিনিতে আমাৰ মেইন ঘৰটো আছে তাৰ পৰা এই গোটেইখিনি গোটেই প্ৰজেক্টটো আৰম্ভ হ'ব এইখিনি এই মানুহবোৰ এতিয়া অলপ ৰৈ পিনে মাছ মাৰি আছে ইয়াত আৰু এইখন দেখিছে জুনিয়ৰ কলেজ জুনিয়ৰ কলেজৰ একদম ফ্ৰণ্টতে আমাৰ প্ৰজেক্ট ছাইটটো আৰু এই হৈছে আমাৰ প্ৰজেক্ট ছাইট য'ত আগতে পথাৰ আছিল আৰু এতিয়া ইয়াতে সকলোখিনি কাম আৰম্ভ হৈছে আৰু আপোনালোকে ভিডিঅ'টো নিশ্চয় দেখিছে মানুহবোৰে কাম কৰি থকাৰ লগতে দুপৰীয়া সাঁজটো খাবৰ বাবে যা যোগাৰ চলাই আছে এয়া দেখিছে মই আপোনালোকক এবাৰ দেখালোঁ এইখিনি পৰা আমাৰ গোটেইখিনি প্ৰজেক্ট ছাইটটো ইয়াতে চব ফ্লেট বনিব কিমান বনিব কি কথা মইতো ভালকৈ নাজানো ছমাহতে জানিব এওঁলোকে জানে আৰু ইয়াতে হ'ব আৰু আমাৰ সপোনৰ ঘৰখন ইয়াতে হ'ব বুলি আশা ৰাখিছোঁ আৰু বহুত আশাৰে বাট চাই আছোঁ যাতে আমাৰ সপোনৰ ঘৰখনো ইয়াত হৈ ৰেডি হৈ যায় অলপ টাইম লাগিব কাৰণ বতৰৰ কথাও আছে ইমান এটা ডাঙৰ প্ৰজেক্ট অতি সোনকালেতো হৈ নাযায় অলপ টাইম নিশ্চয় ল'ব যোৱাবাৰ মই আপোনালোকক অকণমান অফিচটো দেখাই দিম আৰু এতিয়া বৰ্তমান কিমানখিনি আপডেট অকণমান মই জানিবলৈ চেষ্টা কৰিম আৰু লগতে আপোনালোককো জনাবলৈ চেষ্টা কৰিম কি হৈছে কি নাই ইয়াতো সেই মানুহবোৰ চবেই কাম কৰি আছে ইমান গৰমতো বতৰ লগ নিদিয়াৰ বাবে অকণমান কামবোৰ শ্ল' হৈ গৈছে মাজতে এতিয়া ভাল কৰাৰ কাৰণে আকৌ এতিয়া কামবোৰ লৰালৰিকৈ আৰম্ভ কৰিছে ইমান ডাঙৰ এটা প্ৰজেক্ট টাইম ল'বই এইটো জনা শুনা কথা সকলোৱে জানে তথাপিতো যিমান সোনকালে হয় আমাৰ কাৰণে ভাল এইটো সীমা ইয়াৰ পৰা হ'ব সম্পূৰ্ণ তালৈকে আমাৰ একদম মেইন ৰোডলৈকে হ'ব কাম কিমান ইমানখিনি আৰম্ভ হৈছে নেকি মাজতে বহুত আপোনালোকক মই কৈছো মাজতে বৰষুণ দিয়াৰ বাবে কামখিনি বহুত শ্ল' হৈ গ'ল সেইকাৰণে কামখিনি আগবঢ়া নাই এতিয়া অলপ বতৰ ভাল কৰিছে ভাল মানে বহুত বেছিয়ে গৰম পৰিছে ৰ'দ দিছে তথাপিও মানুহবোৰে তেনেকে কাম কৰি আছে কাৰণ বহুত সময় আমাৰ সেই অসমত সেইটোৱে এটা প্ৰব্লেম বাৰিষা বৰষুণ বহুত বেছি হয় আৰু এইডোখৰত এনেও পানী হৈ যায় বোকাও হৈ যায় কাম কৰিবলৈ দিগদাৰ হয় এতিয়া এইবোৰ বনালে আৰু এই আমাৰ বীৰেণ এয়া বীৰেণ বীৰেণে বনাইছে এইখন চাং বোলে সি মোক এতিয়া কৈছে ই বনাইছে কাৰণ ই মোক কেতিয়াবা দিনত আহিলেহে লগ পায় মোক ইমান লগ নাপায় কাৰণ মই ৰাতি আহোঁ ঘৰলৈ ৰাতি আহি আমি গুচি যাওঁ ইয়াকে দিনত কেতিয়াবাহে লগ পাওঁ ই আমাৰ মেইন ঘৰত ঘৰুৱা নিচিনা ই এইখিনি কৰিছে বোলে আজি এতিয়া এইখিনি এই গোটেইটো ই বনাইছে বোলে এতিয়া বহুত ভাল কাম কৰিলি বীৰেণ গৰমত যাওঁ তেনেহ'লে দেই অলপ তেনেহ'লে মই আপোনালোকক অকণমান অফিচত সোমাই কথা পাতি পাতিলে মোৰ
মা মাতে খাতি লও ঘর সপা খুই গলে মাও বেয়া পাবো হেকে আর যাতো নিয়ম ন হয় বসে বাঙ্গ মাতে খাতি হে যাব লাগি বেশি আমার ঘর তো নবহু বহা নকৰো কারণে আমি খাব লও সময় হল অলপ ছিল বনাইছো আপনাক মই খালো আপা মই কেনে দরে কলদিল পাতত দিছিলো আর দিপিনে রেডি করে থৈছো আপনাকে নিছতে চালে বাকি কি মই এটা ঘর কই করি সময় হলে আপনাক খুয়া কিন দেখাম ন হলে আর বাকি হয় রেসিপি পিছৰ কিন দেখাম আমার ইমান কিনে ভিডিওটো হামৈ লোকেশন তো বহুত ভালে আর একদম মেইন রোডৰ লৈকে হব মেইন রোডৰ পাছত অফিস তো আছে তারপরে সকলোখিনি আম হব কিন্তু এটা ব্যাক সাইডৰ পৰা স্টার্ট করে আহিছে যেহেতু সম্মুখত অফিস তো রাখব লগা হৈছে সেইখিনি লাস্টত বনাব তাত গেট তো হব আপনাকে সাকে মডেল তো দেখিছে মই আগৰ যেটো মই আপনাক আইবটনৰ লিংক তো দিদিং কৈছো তাতো ইনোভেশন মই আপনাক মডেল তো দেখাইছো আজি অকমান মডেল তো আকৌ দেখাই দিম কিন্তু আপনাক সম্পূর্ণ ভিডিও তো চাই থাকিব নুসাকে না থাকিব আকৌ আপনাক লগ পাম অলপ পিছত কিন্তু মই এটা ঘৰৰ ওচৰ যেহেতু পালোহি মই পটাপট মাক অকণ মাত লগাই লওক মাত লগাই আপনাক আকৌ অলপ পাছত লগ পাই আছো পাৰিলে অফিচত অকণ আপোনালোকক দেখাম কি হৈছে কি নাই হোৱা অলপ আপডেট লম আপোনালোককো জনাম এইখন আমাৰ মেইন ঘৰ আজি দেউতাই বনাই থৈ যোৱা ঘৰ এখন দেউতা মানে আচলতে শহুৰ শহুৰৰ কথা কৈছো মোক দেখি উৎপাত লগালে এইটো এইবোৰ দেখিছে নাই সিহঁতে ফালি মেলি কৰিছে কিকি উৎপাত দেখিছে না কিকি মোৰ মাতটো শুনিয়ে তাৰ উৎপাত এয়া মোৰ ভতিজা আপোনালোকে চাগে ভিডিঅ'ত দেখিছে চুপি তাইও মাজে মাজে অফিচত থাকে আৰু তোমাৰ নামটো আক্ষিতা ইহঁত কিবা কিমান আপডেট কি আছে এতিয়া বুকিং হৈছেনে কিমান আছে টোটেল ফ্লাইট কি কেইটা 63 আহি আছে চাগে মানুহ গ'লেছে মানে ফাইনেল বুকিং হৈ আছে ন বাকী আক্ষিতা কিমান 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 কিবা আপডেট আছে নি তোমাৰ ফালৰ পৰা প্ৰায় বহুতখিনি জানে ইহঁতকো মই সুধি লৈছো কাৰণ ছমাহত ডিব্ৰুগড় পৰা আহি থাকে আৰু এতিয়া মোৰ ৰলে মোৰো দেৰি হৈ যাব মই সোনকালেও ঘূৰি গুচি যাব লাগে আৰু সেইকাৰণে মই সিহঁতক পৰা অলপ চলপ সুধিছোঁ সিহঁতি ক'লে আপোনালোক কিমান ফ্লাইট আছে কিমান আৰ্লি বাজেট আছে অলমষ্ট সকলোখিনি বুকিং হওক বুকিং হৈ গ'ল আৰু এতিয়া মানুহ আহি আছে দুলীয়াজন থকা হওক বাহিৰৰ মানুহ অকলে আহি আহিব আহিব নেকি আহিব চাব প্ৰজেক্টটো ইহঁতিও থাকে ছমাহত নাথাকে সিহঁতি বহুত ধুনীয়াকৈ বুজাইহি আৰু এইফালেও এই মডেলটো ইয়াতে থোৱা আছে মই এইখিনিতে এইখিনিতে আছে মডেলটো আপোনালোকে আহি চাব ইহঁতি মানে জনাই দিবা ন ভালকে যিমান যি জানিব লাগে তোমালোকে বুকিঙো লোৱা পৰা নে কি বুকিঙৰ পৰা কিবা জানিব মন থাকিলেও আহিব কাৰণ এটা ফ্লাইট পোৱাটো ইমান সহজ কথা নহয় বহুতখিনি চাব লগা হয় নিজৰ মনৰ পচন্দ কৰিব লগা হয় এই মডেলটোতে আপোনালোকক ইয়াতো আপোনালোকে চাব পাৰিব আপোনালোকক যদি পচন্দ হয় কোনটো চাইডে ল'ব পাৰে বা কোনটো ফ্লেট ল'ব বিচাৰে কোনটো ফ্ল'ৰত ল'ব বিচাৰে সকলোখিনি আপোনালোকে চাব পাৰিব সেইটো অপশ্যনো দিছা নেকি সেইটো অপশ্যনো আছে মানে নিজে চইচ কৰি ল'ব পাৰে নিজৰ চইচ আৰু যদি কিবা থাকি যায় তেতিয়া বোলে এইটো চাইডে ভাল লোকেশ্যনৰ চাইডে নাই বোলে তেনেকৈ বিচৰা নহ'লে তেতিয়া কি হ'ব বেলেগ অপশ্যন থাকিব আৰু তেনেকৈ সেয়া প্ৰথমতে যদি আপোনালোকক দিব কোনটো চাইডে ভাল পায় ভিউটো লৈ আৰু বাকী যদি সেইবিলাকো কমপ্লিট হৈ যায় তাৰপিছত কোনটো ফ্ল'ৰ হয় তেনেকৈ এটা এটা অপশ্যন থাকিব বা ইটো চাইডে কোনটো চাইডে লয় আপোনালোকে বহুতখিনি মই আপোনালোকক দেখালোঁ প্ৰজেক্ট চাইডত গৈ গৈ ক'ত কি কি হৈছে কি কি নাই বাকী আছে ইহঁতি আছে ইহঁতক পাব আপোনালোক আহিব ল'ব মন গ'লে সকলোৱে ন কিবা ক'বা নেকি আনচিতা মোৰ ব্লগত নতুন হয় কিবা ক'বা নেকি মোৰ চেনেল আনটি বাবা চেনেলটো চাব ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু যদি পচন্দ হয় ইয়াত এবাৰ ভিজিট কৰিব আহিব আপোনালোকে কাৰণ বহুত এটা ডাঙৰ প্ৰজেক্ট দুলীয়াজনে এটা বহুত ডাঙৰ প্ৰজেক্ট লোৱা হৈছে আমি আমাৰ নিজৰ প্ৰজেক্ট বুলি কোৱা নাই আমি সেয়া সকলোৰে কাৰণে কৈছো ন আপোনালোকে নাভাবিব আমি আমাৰ নিজৰ প্ৰজেক্টৰ কাৰণে আমি এনেকৈ প্ৰমোট কৰিছোঁ বুলি আচলতে চবেই কাৰণ এটা ডাঙৰ প্ৰজেক্ট বহুত হেপাই চবে বনাইছে কৰিছে আৰু ৰং নিৰ্মাণৰ আণ্ডাৰত হৈছে আপোনালোকক মই বহুতখিনি কৈছিলোঁ মোৰ লাষ্ট ব্লগটো মই আকৌ আপোনালোকক কৈছোঁ মই আইবটন যিটো লিংক দি দিম তাত চাব ৰং নিৰ্মাণৰ ডিব্ৰুগড় হয় তেওঁলোকে ছমাহত সিহঁতি এটা কনষ্ট্ৰাকশ্যন কোম্পানী হয় সিহঁতৰ আণ্ডাৰতে গোটেই প্ৰজেক্টটো বনোৱা মানে হৈছে আচলতে হ'ব আৰু আমি আশাৰ বহুত বাট চাই আছো নিজৰ সপোনৰ ঘৰখন মাকো কৈছোঁ আমাৰ সপোনৰ ঘৰখন এই ভতিজাটো মেইন ঘৰতে থাকে দাদা পোৱা ভতিজাটো মেইন ঘৰতে থাকে মই এতিয়া মাক মাত লগাই আহিলোঁ এতিয়া ঘৰতে যাওঁ আৰু তোমালোকে পৰা অন্য এটা ভালকৈ লৈ থাকা মানুহ আহি থাকক তোমালোকে বুজাই থাকা গৈ থাকা আৰু এইজনী হ'ল পিংকি নমস্কাৰ ধুনীয়াকৈ নমস্কাৰ দিছে এই আমাৰ মেইন ঘৰৰ সোঁহাত মানুহ এই নহ'লে আমাৰ মেইন ঘৰত একো কামেই নহয় এই মেইন মানুহ কি ভাত পাতিবলৈ হ'লনে বনালে এতিয়া মানে বাই বাই
Video bonoi hoa naiku update kora naiku apna kua puso bogut bor kuna kana kamuru e gusile te kabulu te naiku na sile kana naiku pa bor kuna naiku apa motu kato bute kini hukule kome pa ar bor kuna dile buli kole kita kada kua kita buka pani apa kuti wa jaiku kua kana zua hatu pambabe na hoa dale ar kamu bor doki gusile moa na pili sukule sija kuti yase ada update di dia mungkal ba hal kuta hoa kua kana kua inokeshi to dekai moa tuli dito hukule hoa sana misa kua mna bogo pa ya kia plaka kuni le ofis kua plaka kua dekwa lo mo kote jaa bata ila kua reza ni kuki yase ya tia oza tasta kini apa kua kole kiman flat ase kiman early bird kini apa sih hekoi gol baki jiman kita flat ase hukul kini booking soli ase apa nanti ahi bo pari bo harta do option dia ase side to apa nanti bo kundu side apa nanti logo bisa apa kundu view apa nanti bisa ya ar hekini hekoi gol apa nanti floor option itu apa bo ada apa sih lahir lahir nanti booking kini hoya hoya teki bo ar apa tuh apa nanti kule zune zune mau ngkore logo lah ahi bo ya bar jadi jani boleh sih kau nolol logo kan jani jabo kiri ase project tuh kiki ase kiki nai ar kompa ya nanti kan mau tuh blogger gede kini kuat tuh ba dekwa tuh tuh kompa tuh nomai kiman booking sih mau Hei, apalagi kok dekhal, apalagi kan apa bila mami aman nizar proses buli, mami promote koi sebab tenaga kita, mau apalagi koi sih, banyak hudi tak ya, message itu koi bab kota kota hula hoi, mau apa bila hokolo kan kiman bayar bayar koi tikim bab uzai tikim hekan ya video bona ya diu, aru apalagi kok apalagi update ada di mana jitu update jatuh mau niom kan mau niom innovation, orang pisah dekuk video dia na itu hari dia nista hula itu bayar kota hoi sih, ya bila azizku kan apalagi ada video di disu, apalagi support, apa kan apalagi video do hampuna support saya nista halpa, bawa saya halpa le zani hodai koi hajar kini kota, like koi comment kau bilang share kau, napa hari kau jio kau nonton nonton saya semua channel itu, dan kau nista subscribe kau. Dan jazilah hisu, bye bye. কিন্তু ভিডিওটো এতিয়া হে হোৱা নাই যেহেতু মোৰ ৰেচিপিটো সম্পূৰ্ণ হোৱা নাই সেইবাবে আপোনালোকে সম্পূৰ্ণ ভিডিওটো চাই থাকিব লাগিব মোৰ কলডিলৰ এই টুপলাটো ইতিমধ্যে ভালদৰে ঠাণ্ডা হৈ আছে এতিয়া লৰালৰিকৈ পিটিকাখিনি বনাবলৈ আৰম্ভ কৰোঁ প্ৰথমতে টুপলাটো এনেদৰে খুলি লওঁ আপোনালোকে নিশ্চয় ভিডিওটো মন কৰিছে কলডিলখিনি ভালদৰে সিজি হৈছে এতিয়া কলডিলখিনি এটা বাউলত নতুবা এখন প্লেটত আমি লৈ ল'ব লাগিব তাৰ পাছত মই ঘৰতে পেৰি লোৱা অলপ মিঠাতেল ব্যৱহাৰ কৰিছো অলপ মিহি মিহিকৈ কাটি লোৱা পিয়াজ ব্যৱহাৰ কৰিছো আৰু লগতে অলপ মিহি মিহিকৈ কাটি লোৱা কেঁচা জলকীয়া মই ব্যৱহাৰ কৰিছো এতিয়া সকলোখিনি হাতেৰে ভালদৰে সানি লওঁ এইখিনি আপোনালোকক জনাই থওঁ আপোনালোকে ইচ্ছা কৰিলে অলপ ধনিয়া পাত অলপ খৰিচা নতুবা অলপ নেমু ৰস ব্যৱহাৰ কৰিব পাৰিব আৰু এনেদৰে আমাৰ কলডিলৰ পিটিকাখিনি খাবৰ বাবে ৰেডি হৈ গ'ল আপোনাল সকলোৱে নিশ্চয় কলডিল বইল কৰি পিটিকা কৰি খাইছে কিন্তু যদিহে এনেদৰে পাতত দি খোৱা নাই কিন্তু এবাৰ হলো পাতত দিয়া কলডিলৰ জুতি নোলোৱাকৈ নাথাকিব